বক্তাবিলাকৰ বিভিন্নজনে মানুহৰ শ্ৰোতাসকলৰ মন মিজাজক আকৰ্ষণ কৰাৰ বাবে এট্ৰেকশ্যন বঢ়োৱাৰ বাবে নিজৰ পিনে আকৃষ্ট কৰোৱাৰ বাবে এইবোৰ ঘটনা কেতিয়াবা কোৱা শুনিবলৈ পোৱা যায়। আৰু সেইবোৰ কথাই সাধাৰণ মানুহে আহি বিভিন্ন মজলিছত কোৱা আৰম্ভ কৰে। তেন্তে জনা যায় যিটো ইছলামত নাছিল ইছলামৰ বুলি প্ৰচাৰ যদি কৰিলে তেন্তে তেওঁ বক্তা হ'লেও তেওঁৰ ঠিকনা জাহান্নামতেই হ'ব যদি তৌবা নকৰাকৈ মৃত্যুবৰণ কৰে। তেনে এটা ঘটনা বৰ্ণনা কৰে, তাৰে মাজতে এটা সুলেমান আলী সাল্লাতুছাল্লামৰ এটা ঘটনা আপোনালোকে শুনিছেই চাগে ঘটনাটো। সেইটো হৈছে সুলেমান নবীয়ে আল্লাহক এদিনাখন ক'লে, হে আল্লাহ, মই আপোনাৰ মখলুকক আপোনাৰ সৃষ্টিজীৱক এক বছৰৰ বাবে অথবা ছয় মাহৰ বাবে খানা খুৱাম, মোক তাৰ অনুমতি দিব লাগে, পাৰ্মিশ্যন দিব লাগে। আল্লাহে ক'লে নোৱাৰা। তেতিয়া নবী সুলেমান আলাইহিস সালামে ক'লে, আল্লাহ ছয় মাহ যদি নিদিয়ে এসপ্তাহ দিয়ক। আল্লাহে ক'লে নোৱাৰা। সুলেমান নবীয়ে ক'লে, তেতিয়াহ'লে মোক একদিন দিয়ক। নবীয়ে নেৰা নেপেৰাকৈ আল্লাহক ধৰাৰ বাবে আল্লাহ পাকে একদিনৰ কাৰণে পাৰ্মিশ্যন দি দিলে। যিটো বৰ্ণনা কৰা হয়, যিটো কৈ থকা হয়, মই সেইটোহে কৈছোঁ। আল্লাহে পাৰ্মিশ্যন দিয়াৰ পিছত সুলেমান নবীয়ে হেনো ছয় বছৰ ধৰি, সেইদিনাখন তেওঁ কওঁতেই বুলিয়ে কৈছে, যিসকল উপস্থিত আছিল তেওঁলোকে জানিব, ছয় বছৰ ধৰি মানুহ আৰু জিনক লগ লগাই খানা বনালে। ছয় বছৰ খানা বনালে আৰু নবী সুলেমানে বতাহক ক'লে যে, হে বতাহ, এই খানাখিনি নষ্ট নোহোৱাকৈ তুমি হাৱা দি থাকিবা, বতাহ দি থাকিবা, যাতে নষ্ট হৈ নাযায়। ছয় বছৰ যদি গোটেই পৃথিৱীৰ মানুহ আৰু জিনে লগ লাগি খানা বনায়, কিমান খানা হ'ব? বহুত বেছি খানা হ'ব। তেতিয়া যেতিয়া ছয় বছৰ পাৰ হৈ গ'ল, তেতিয়া আল্লাহৰ ওচৰত ফৰিয়াদ কৰিলে, আল্লাহ, মই খানা বনাই শেষ কৰিলোঁ, এতিয়া মই খানা খুৱাম, গতিকে আল্লাহ পাকৰ ফালৰ পৰা পাৰ্মিশ্যন লাগে। আল্লাহ পাকে সুধিলে, তুমি কোন জন্তু জীৱৰ পৰা আৰম্ভ কৰিবা, পানীত থকা জীৱ জন্তুৰ পৰা নে স্থলভাগত থকা জীৱ জন্তুৰ পৰা? সুলেমান নবীয়ে হেনো কৈছিল যে, মই পানীত থকা জীৱৰ পৰা আৰম্ভ কৰিম, অৰ্থাৎ মাছৰ পৰা। তেতিয়া আৰম্ভ কৰিলে এটা মাছৰ পৰা, আৰু প্ৰথমটো যিটো মাছ আছিল বহুত ডাঙৰ মাছ আছিল, প্ৰকাণ্ড মাছ আছিল, আৰু সেই মাছটোৱে সুলেমান নবীয়ে বনোৱা ছয় বছৰৰ গোটেই খানা মাত্ৰ এক গৰাহত খাই শেষ কৰি দিলে, মাত্ৰ এক গৰাহত খাই শেষ কৰি দিলে। আৰু তেতিয়া সেই মাছটোৱে ক'লে, হে নবী সুলেমান, তুমি মাত্ৰ এক লোকমা মোক খানা দিছা, মোৰ পেটৰ আধাও নভৰিল। এনেকুৱাকৈ আল্লাহকে ডেইলি মোক তিন লোকমা কৰি, তিন গৰা কৰি খানা খুৱায়। তাৰমানে ছয় বছৰ বনোৱা খানাটো এক গৰাহত শেষ, তেনেকুৱা তিনি গৰাহ গৰাহ আল্লাহ পাকে এই মাছটো খুৱায় একদিনত। এই কথাটো শুনি সুলেমান নবীয়ে আল্লাহৰ ওচৰত চিজদাত পৰি গৈছিল। এই ঘটনাটো বিভিন্নজন বক্তাৰ মুখতো শুনিব, সেই বক্তাক আপুনি অকলশৰে লগ কৰি সুধিব, কোন কোনখন হাদিছৰ কিমান নম্বৰ হাদিছত আছে ঘটনাটো কওক, আল্লাহৰ কসম আপোনাক দলিল দিব নোৱাৰে, নাই দিব ক'ৰ পৰা। কোৰআনৰ কোনো আয়াততে এই ঘটনা নাই, ছয়খন চহী হাদিছৰ এখনতো এই ঘটনা বৰ্ণনা হোৱা নাই। যদি ক'ৰবাত আছে তেন্তে কাছা চালাম আম্বিয়া নামৰ এই যি মানুহ মৰিলে আগতে পঢ়া কিতাপ আছিল, এইবোৰ কিতাপত থাকিব পাৰে, কোনো শুদ্ধ হাদিছৰ গ্ৰন্থত নাই। আৰু কাছা চালাম এই কিছাচুল আম্বিয়া এই চববিলাক কিতাপ ভ্ৰান্ত হয়, চববিলাক কিতাপ ভুল হয়, এটা কথাও তাত শুদ্ধ কথা নাই। কোনোবাই বিশ্বাস কৰিলে ইমান আমল বৰবাদ হৈ যাব। যা হওক, এতিয়া কমি গৈছে, মানুহে বুজা হৈছে। এতিয়া ইয়াৰ সত্য সত্যতা কিমান, মই ক'লোৱে এই ঘটনাৰ লগত কোৰআন হাদিছৰ ইছলাম আৰু শ্বৰিয়তৰ কোনো সম্পৰ্কই নাই। যদি ঘটনা ইছলামত থাকিলহেঁতেন তেন্তে আল্লাহ ৰসুলে আমাক জনাব লাগিলহেঁতেন। যদি আল্লাহ ৰসুলে আমাক জনোৱা নাই তেন্তে আল্লাহ আমাক কোৰআনৰ দ্বাৰা জনাব লাগিলহেঁতেন। যদি কোৰআনতো নাই হাদিছতো নাই তেন্তে এইটো ইছলামতে নাই, তেন্তে এইটো আহিল ক'ৰ পৰা? ইয়াৰ সত্য সত্যতা কি? সত্য হৈছে এই ঘটনাটো সম্পূৰ্ণ অসত্য, এইটোৱেই সত্য। এই ঘটনাটোৰ কোনো বাস্তৱ কানেকশ্যন সম্পৰ্ক ইছলামৰ লগত নাই। ইয়াক জনাৰ বাবে আপুনি কেইটামান পইণ্টৰ পিনে লক্ষ্য ৰাখক, আৰু আজিৰ পৰা কোনোবাই ক'লে তেওঁক হুঁচিয়াৰ কৰি দিব, আপুনিও বিশ্বাস নকৰিব এইবোৰ, আপোনাৰ ইমান আৰু আমলৰ লগত এইটো জড়িত হৈ আছে। সেইটো হৈছে এজন নবী, এগৰাকী নবীক আল্লাহ পাকে বহু দায়িত্ব দি দুনিয়াৰ বুকুলৈ প্ৰেৰণ কৰে। নবুৱাতৰ দায়িত্ব থাকে, মানৱীয় দায়িত্ব থাকে, অৰ্থনৈতিক দায়িত্ব থাকে, ৰাজনৈতিক দায়িত্ব থাকে, নবুৱাতী দায়িত্ব থাকে, সমাজ পৰিচালনা কৰাৰ দায়িত্ব থাকে, পৰিয়াল পৰিচালনা কৰাৰ দায়িত্ব থাকে, আল্লাহৰ লগত বান্দাক তাল্লুক কৰাই দিয়াৰ দায়িত্ব থাকে, ইছলাম বুজোৱাৰ দায়িত্ব থাকে। ইমানবিলাক দায়িত্ব থকাৰ পিছত এগৰাকী নবীয়ে এনেকুৱা কোনো অদ্ভুত কাম কৰিব কেতিয়াও নিবিচাৰে যে গোটেই মখলুকক মই একদিন খানা খুৱাম।
নবীয়ে দাবী কেতিয়াও নকৰে। দ্বিতীয়টো পইণ্ট, আল্লাহ কৈছিল যে তুমি নোৱাৰিবা। তাৰপিছত আকৌ সুলেমান নবীয়ে বুলি কৈ আছিল, না আল্লাহ যদি একবছৰ নিদিয়ে ছয়মাহ দিয়ক, ছয়মাহ নিদিলে একমাহ, একমাহ নিদিলে এসপ্তাহ, এসপ্তাহ নিদিলে একদিন দিয়ক। তাৰপিছত আল্লাহ একদিন পাৰ্মিশ্যন দিছিল। যিটো ঘটনা কৈ থকা হয়, আল্লাহ আৰু নবী, যদি কোনো নবীক আল্লাহ এবাৰ মাত্ৰ কৈছে হে নবী এইটো আপুনি নোৱাৰে, কোনো নবী আল্লাহৰ লগত জেদ নকৰে, নবীৰ শানেই নহয় এইটো, কোনো নবীয়ে বাৰ বাৰ আল্লাহক নকৰে, তাকো এইটো যদি কিবা মানৱীয় কাম হ'লহেঁতেন, ধৰ্মীয় কাম হ'লহেঁতেন বেলেগ কথা আছিল। এনেকুৱা অদ্ভুত আৰু অযৌক্তিক কিবা কাৰণত আল্লাহৰ লগত ঠেহ পাতি জেদ কৰি কোনো নবীয়ে এনেকুৱা কৰ্ম কৰিবলৈ আগ নাভাৰে। তৃতীয়টো পইণ্ট, কোৱা হৈছিল ছয় বছৰ খানা বনোৱা হৈছিল পৃথিৱীৰ চব মখলুকক খোৱাৰ বাবে, কিন্তু মাত্ৰ এটা মাছে খাই শেষ কৰি দিলে। পৃথিৱীৰ কি চব মখলুকে ৰন্ধা বঢ়া কৰা খানা খায় নেকি? মানুহৰ বাদে কোনে খায় ৰন্ধা বঢ়া কৰা বস্তু? সাগৰৰ মাছে কি ৰন্ধা বঢ়া কৰা বস্তু খায়? চতুৰ্থটো পইণ্ট, মাছটোৱে বাৰু খাই পেলালে অলপ সময়ৰ বাবে, ধৰি লৈছোঁ ছয় বছৰৰ খানা যদি বনাইছে, ছয় বছৰ বনাওঁতে গোটেই পৃথিৱীৰ মখলুকৰ কাৰণে বনাওঁতেতো বহুত খানা হৈ গৈছে, কিমান ওখ হ'ব, কিমান দূৰলৈকে থাকিব, একগৰাত খাব লাগিলে সেই মাছটো কিমান ডাঙৰ হ'ব? এইবোৰ চব ভ্ৰান্ত আৰু ভিত্তিহীন আৰু অদ্ভুত আৰু সম্পূৰ্ণ মিছা কাহিনী। এইবোৰৰ লগত নবীৰ সম্পৰ্ক কৰোৱাটো চৰম ভণ্ডামীৰ বাহিৰে একোৱেই নহয়। ইয়াৰ লগত ইছলামৰ কোৰাণ হাদিছৰ কোনো কানেকশ্যনেই নাই। কোনোবাই পাৰিলে মোক দেখাব, মোৰ এই ক্ষুদ্ৰ মিজাজত মই নালাগে বিচৰাত মই ক'তোৱেই পোৱা নাই। দ্বিতীয়টো, আগত যেনেকুৱাকৈ বুলবুল হৈছেনে এই চিডিৰ ডিছ বনাই ইছলামিক নাটক কিবাকিবি এইবিলাক বনাইছিল, এইবিলাকৰ ভ্ৰান্ত চববিলাক ভুল আৰু কিছুমানৰ পকেট গৰম কৰাৰ ধান্দাৰ বাহিৰে একোৱেই নহয়। আপুনিও যদি ইয়াক মানি ভাবে এইটো ইছলামত আছে, তেন্তে আপোনাৰ ইমানো বৰবাদ হৈ যাব। বুলবুলৰ নাম ওলাইছে এটা কথা নক'লেই নহয়, চবৰে মুখে মুখে। সেইদিনাখন এজনৰ ৰিংটনত বাজিছে, মোৰ ওচৰত বহি আছিল, মোবাইলত বাজিছে, সেইটো জিকিৰ, জিকিৰ বুলি যাক কয়, সেইবোৰ জিকিৰ নহয়, ভণ্ডামী হয়। সেইটোত আছে এটা ঘটনা প্ৰচাৰ কৰা হয় যে উম্মে কুলছুমৰ ঘৰত খানা বনাইছিল, ফাতিমাক দাৱাত দিয়া নাছিল। হাছান হুছেইনে ফাতিমাক অৰ্থাৎ আম্মাকক কৈছিল, জেঠিমাৰ ঘৰলৈ যাওঁ, এটা এনেকুৱা সুৰত জিকিৰো আছে, জেঠিমাৰ ঘৰলৈ যাওঁ, জেঠিমাৰ ঘৰলৈ গৈ পেট পুৰাই এসাঁজ খাওঁ, কিবা তেনেকুৱা এটা জিকিৰ আছে। ইয়াত আপুনি আপোনাৰ বুদ্ধিৰ দ্বাৰা, আকলৰ দ্বাৰা চাওক, আল্লাহৰ ৰসুলৰ নাতি, সৰ্বশ্ৰেষ্ঠ চাহাবাৰ ভিতৰৰ চাহাবা, জান্নাতৰ যুৱকসকলৰ চৰ্দাৰ হজৰত হাছান হুছেইন ৰাদিয়াল্লাহু তাআলা আনহু, তেওঁলোক কি আমাৰ নিচিনা খকুৱা আছিল নেকি, খাব নোপোৱা? য'ত চাহাবা এক টুকুৰা ৰুটি খাই সাত সাত দিনলৈকে একো খোৱা নাছিল, চুবুৰ কৰিছিল, তেনেস্থলত তেওঁলোক খকুৱা আছিল যে আমি খাবলৈ নাপাওঁ, আম্মাক বাৰ বাৰ কৈ আছে, আব্বাৰ ধৰি আছে যে জেঠিমাৰ ঘৰলৈ লৈ যাব লাগে, খানা খাম। দ্বিতীয়টো কথা, নবীৰ পেটৰ পৰা ওলোৱা সন্তানে ইমান কি আমাৰ নিচিনা নিষ্ঠুৰ হ'ব পাৰে, নিজে দাৱাত বনাব, বায়াকক নামতিব, বইনাকক নামতিব, আমাৰ নিচিনা নেকি তেওঁলোক? নাউজু বিল্লাহ, ইয়াতকৈ ভয়ংকৰ ঘটনা একো হ'ব নোৱাৰে। এইবোৰ কোনো কথা হাদিছ কোৰাণত বৰ্ণনা হোৱা নাই। চাৰি নম্বৰ পইণ্টটো আছিল, এইজনা বুলবুল মহাশয়ে উলিয়াইছে, হজৰতে বিলাল ৰাজি আল্লাহু তালা আনহু ইন্তেকালৰ সময় হৈছে, কোনোবা বুঢ়াই ৰুটি লৈ ৰৈ আছে, আজৰাইল আহি গৈছে, আজৰাইল আলাইহিছ্লামে ৰুহ কবজ কৰিব পৰা নাই। তো বুলবুল হুছেইনে কয়, যদি আল্লাহৰ হুকুম লৰাই চৰাই নহয় তেন্তে 12:02 কেনেকৈ পাৰ হৈ যায়? বিল্লাল ৰাজি আল্লাহু তালা আনহু আল্লাহ ৰসুলৰ জামানাৰ চাহাবা, আজিৰ পৰা 1400-1450 আগৰ মানুহ, এই ঘড়ীটো ওলোৱাকেই বছৰ হৈছে, 1450 আগত 12:02 পাৰ হোৱাৰ কাৰণে কোনে ঘড়ী উলিয়াইছিলে? এই বুলবুল মহাশয়ৰ ভণ্ডামী হয় আৰু চিডিবোৰ বিক্ৰী কৰি পকেট গৰম কৰাৰ ধান্দা, ইয়াৰ বাহিৰে একো নহয়। বিশ্বাস কৰিলে আপোনাৰ আমলো বৰবাদ, নুশুনিব, নলগাব, নক'ব, এইবোৰ চব ভণ্ডামী হয়, বহুত আছিল, সময় শেষ হৈ গ'ল। গতিকে এনেকুৱা ধৰণৰ কথাবোৰ একিন নকৰিব, নামানিব, নুবুজিব, বেলেগকো নক'ব, নতুবা আপোনাৰ আমল ইমান মাত্ৰ এটা কথাৰ দ্বাৰা ধ্বংস হৈ যাব পাৰে। তাৰ কাৰণে প্ৰত্যেকে হুঁচিয়াৰ হম ইনশাল্লাহ, আল্লাহ পাকে তৌফিক দান কৰক। সুন্নাত পঢ়িলক।